বন্ধু বান্ধৱীসকল চি আৰ পি এফৰ কনষ্টেবলৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'বলৈ গৈ আছে আৰু তাৰ বাবে চি আৰ পি এফৰ অফিচিয়েল ন'টিফিকেশ্যন এটা শ্বৰ্ট নটিফিকেশ্যন তেওঁলোকে প্ৰকাশ কৰিছে আৰু ন'টিছ অনুসৰি মুঠ পদৰ সংখ্যা হৈছে বাৰ হাজাৰ এশ আঠাৱন্নটা আৰু বন্ধু বান্ধৱীসকল এই পদকেইটা গোটেই অল ইণ্ডিয়া লেভেলৰ কাৰণে এই পদকেইটাৰ কাৰণে আপোনালোকে কেৱল কেৱল মাত্ৰ আপোনালোকে টেনথ পাছ কৰা হ'ব লাগিব আৰু পুৰুষ মহিলা উভয়ে আবেদন কৰিব পাৰিব আৰু বন্ধু বান্ধৱীসকল এই যি শ্বৰ্ট ন'টিছ চি আৰ পি এফৰ তৰফৰ পৰা প্ৰেৰণ কৰিছে আৰু সেই ন'টিছ অনুসৰি বৰ্তমান বৰ্তমানলৈকে যিমানবিলাক বয়স উচ্চতা আদি যিমানবিলাক প্ৰচেছ আছিল সকলোবিলাকতে এটা ৰিলে নতুন নিয়ম আনিছে আৰু ৰিলেক্সেশ্যন সকলোৱে লাভ কৰিব আৰু বন্ধু বান্ধৱীসকল এই সকলোবিলাকৰ ডিটেইলছটো জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব নমস্কাৰ বন্ধু বান্ধৱীসকল খবৰ অসম ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আপোনালোকে যদি এই চেনেলটোত প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটোৰ এবাৰ লাইক কৰি দিব আৰু লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেলটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া গভমেণ্ট জবৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে লাভ কৰি থাকে আৰু বন্ধু বান্ধৱীসকল মই আপোনালোকৰ ডাইৰেক্টলি বৰ্তমান লৈ যাব বিচাৰিছোঁ চি আৰ পি এফৰ অফিচিয়েল ৱেবছাইটত আৰু চি আৰ পি এফৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে আপোনালোকক ডাইৰেক্টলি যিটো অফিচিয়েল ন'টিছ দিছে চি আৰ পি এফৰ তৰফৰ পৰা সেইটো মই দেখাবলৈ চেষ্টা কৰিম হয়তো বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় ইয়াত দেখা পাইছে যে ইয়াতে তিনিটা অপশ্যন আছে এক নম্বৰটো হৈছে টেণ্ডাৰ ৰিকুইটমেণ্ট আৰু ইম্পৰ্টেণ্ট নটিফিকেশ্যন বন্ধু বান্ধৱীসকল আমি বৰ্তমান ৰিক্ৰুইটমেণ্টৰ অপশ্যনত নাচাওঁ ডাইৰেক্টলি ইম্পৰ্টেণ্ট যিটো নটিফিকেশ্যন আছে আমি ইম্পৰ্টেণ্ট নটিফিকেশ্যনটো চাম আৰু ইয়াতে আপোনালোকে ভিউত অল অল ভিউত পে'জ কৰি দিব এনেদৰে এটা পে'জ খোল খাই আহিব আৰু পে'জটো খোলাৰ পিছত আপোনালোকে তললৈ যাব পে'জটো তললৈ গৈ থাকিব বন্ধু বান্ধৱী পেজটো তললৈ যোৱাৰ পিছত আপোনালোকে দেখা পাব যে ইয়াতে বিভিন্ন ধৰণৰ অপশ্যনবিলাক আছে খাইছোঁ যে বাইছ ছয় দুহেজাৰ একৈছ তাৰিখে এই ন'টিছটো দিছিল আৰু ইয়াতে চি আৰ পি এফৰ কনষ্টেবল যি মাল্টি টাস্কিং ষ্টাফ আছে গ্ৰুপ চি তাৰ ডিটেইলছ ইয়াতে দিয়া আছে আৰু নেক্সট আছে যে বাইছ ছয় দুহেজাৰ একৈছ একেদিনাখনতেই দিছিল আৰু সেই প'ষ্টটো হৈছে মাল্টি টাস্কিং ষ্টাফ গ্ৰুপ চিৰ এটা আন এটা ন'টিফিকেশ্যন ওঠৰ ছয় দুহেজাৰ একৈছ তাৰিখেও এটা ন'টিফিকেশ্যন দিছিল এই ন'টিফিকেশ্যনবিলাক আপোনালোকে চাব পাৰে মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ বাইছ ছয় দুহেজাৰ একৈছ তাৰিখে প্ৰকাশ কৰা এই এডভাৰটাইজমেণ্টটো আৰু এই এডভাৰটাইজমেণ্টটোতেই উল্লেখ আছে প্ৰায় বাৰ হাজাৰ প'ষ্টৰ বিষয়ে আহকচোন আমি এই পি ডি এফটো ডাউনলোড কৰি লওঁ আৰু বন্ধু বান্ধৱীসকল পি ডি এফটো ডাউনলোড দিয়াৰ পিছতে এনেদৰে আপোনালোকে এটা স্ক্ৰীণ দেখা পাব আৰু এই ন'টিফিকেশ্যনটো আপোনালোকে দেখাৰ পিছত আপোনালোকে নিশ্চয় গম পাব যে ইয়াতে যিসকল গ্ৰুপ চি প'ষ্ট আছে জেনেৰেল ডিউটি টেকনিকেল টেডমেন নন গেজেটেড মেল ফিমেল যিবিলাক যিমানবিলাক আছে ইয়াৰ লগতে ৱাটাৰ কেৰিয়াৰ ক'ক এই সকলোবিলাকৰ কাৰণে এটা নতুন ৰুল এণ্ড ৰেগুলেশ্যন চি আৰ পি এফৰ তৰফৰ পৰা সৃষ্টি কৰিছে আৰু সেই ৰুল এণ্ড ৰেগুলেশ্যনৰ বিষয়ে ইয়াতে সম্পূৰ্ণভাৱে আপোনালোকে গম পাব আৰু সেইমতে আপোনালোকে নেক্সট ষ্টেপটো ল'ব পাৰিব বন্ধু বান্ধৱীসকল আমি এতিয়া যাওঁ আহক ডাইৰেক্ট মেইন প টপিকটোলৈ আৰু বন্ধু বান্ধৱী মেইন টপিকটো হৈছে যে কিমান পষ্ট খালী আছে কি কি কোৱালিফিকেশ্যন আছে এই সকলোবিলাক আপোনালোকে ইয়াতে দেখাব আৰু ইয়াতে দেখাইছে যে কনষ্টেবল কিটচেন ছাৰ্ভিচ ট'টেল পদৰ সংখ্যা হৈছে বাৰ হাজাৰ এশ আঠাৱন্নটা পদ আছে ইয়াতে মেল আছে এঘাৰ হাজাৰ আঠশ ষাঠিটা আৰু ফিমেল আছে দুশ আঠানব্বৈটা আৰু বন্ধু বান্ধৱীসকল এই পদকেইটা হৈছে গুপচিৰ পদ আৰু ইয়াৰ দৰমহা হৈছে একৈছ হাজাৰ সাতশৰ পৰা ঊনসত্তৰ হাজাৰ এশলৈকে বয়সৰ লিমিট তেওঁলোকে এটা বয়সৰ লিমিট বান্ধি দিছে যে বৰ্তমান ওঠৰ পৰা পঁচিছ বছৰ বয়সলৈকে যিমানবিলাক কেণ্ডিডেট আছে তেওঁলোকেই আহিবলগীয়া এই যিকেইটা নটিফিকেশ্যন দিছে আহিবলগীয়া যিকেইটা পদ ওলাব এই পদকেইটাৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু আগতে বন্ধু বান্ধৱীসকল আছিল যে আপোনালোকে সকলোৱে নিশ্চয় গম পাইছে যে আগতে আছিলে ওঠৰৰ পৰা তেইছ বছৰ ভিতৰলৈকে যিসকল ব্যক্তি থাকে বা যিসকল বন্ধু বান্ধৱী থাকে তেওঁলোকে এপ্লাই কৰিব পাৰে গতিকে ইয়াতে আৰু দুই বছৰ এক্সটেন লাভ কৰিছে আৰু লগতে যিসকল ৰিজাৰ্ভেশ্যন কেটেগৰী বন্ধু বান্ধৱী থাকিব এছ চি এছ টি অ' বি চি আৰু সেইমতে তেওঁলোকে ৰিলেক্সনবিলাক লাভ কৰি থাকিব আৰু নেক্সট পইণ্টটো আছে যে ইডুকেশ্যন কোৱালিফিকেশ্যন এণ্ড আদাৰ্ছ ৰিকুটমেণ্ট ফৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এই ৰিক্ৰুইটমেণ্টটোৰ কাৰণে আপোনালোকৰ ইডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব আৰু তাৰ লগত অন্যান্য কিবা ডকুমেণ্টৰ প্ৰয়োজন হ'ব নেকি তো বন্ধু বন্ধু বান্ধৱীসকল উপৰোক্তৰ পদকেইটাৰ কাৰণে অৰ্থাৎ যিমানবিলাক পদ অফিচিয়েলি তেওঁলোকে ন'টিফিকেশ্যন বৰ্তমানলৈকে দিয়া নাই যদিও যেতিয়াই তেওঁলোকে ন'টিফিকেশ্যনটো দিব তেতিয়াই আপোনালোকে এই ডকুমেণ্টকেইটাৰ খুবেই প্ৰয়োজন হ'ব গতিকে বন্ধু বান্ধৱীসকল প্ৰথম ডকুমেণ্টটো হৈছে যে আপোনালোকে কমেও মেট্ৰিক পাছ হ'ব লাগিব আৰু নেক্সটটো আছে যে এন এছ কিউ এফ লেভেল ওৱান কোচ ইন ফুড প্ৰডাকশ্যন কিটছ এণ্ড ফ্ৰম এন এছ ডি চি অ'ৰ ফ্ৰম দ্য ইনষ্টিটিউট ৰিকগনাইজ বাই এন এছ ডি চি ত' বন্ধু বান্ধৱীসকল আপোনালোকে এন এছ ডি চিৰ পৰা আপোনালোকৰ চাৰ্টিফিকেট থাকিব লাগিব গতিকে বন্ধু বান্ধৱীসকল যেতিয়া যদি কোনো বন্ধু বান্ধৱী এতিয়ালৈকে এন এছ ডি চি চাৰ্টিফিকেট লাভ কৰা নাই বা চাৰ্টিফিকেট বনোৱা নাই তেওঁলোকে অতি সোনকালেই এই এন এছ ডি চিৰ চাৰ্টিফিকেটখন বনাই ল'ব বন্ধু বান্ধৱীসকল এই এন এছ ডি চি কি বা এই চাৰ্টিফিকেটখন আপোনালোকে ক'ৰ পৰা লাভ কৰিব পাৰি এই সম্পূৰ্ণ বিষয়ে যদি আপোনালোকে জানিব বিচাৰিছে তেতিয়াহ'লে এবাৰ কমেণ্ট কৰি জনাব আৰু আপোনালোকক কৰ্মেণ্ট তথা সঁহাৰি লাভ কৰিলে এই এন এছ ডি চি চাৰ্টিফিকেটখন কেনেকৈ লাভ কৰিব পাৰি বা ক'ৰ পৰা লাভ কৰিব পাৰি এই বিষয়ে পুনৰ এটা ভিডিঅ'ৰ জ জৰিয়তে আপোনালোকক জনাই থাকিম বন্ধুসকল এবাৰ চাওঁ যে ফিজিকেল ষ্টেণ্ডাৰ্ড ফিজিকেল ষ্টেণ্ডাৰ্ড বহুত এটা বৃহৎ এটা সাল সলনি কৰিছে আৰু বন্ধুসকল আপোনালোকে যদি চাই চৰ্টলি ইয়াতে গোটেই ফিজিকেল ষ্টেণ্ডাৰ্ডৰ যিবিলাক হাইট ৱেইট চেষ্ট এই সকলোবিলাক এক চেঞ্জ কৰি দিছে আৰু বৰ্তমান যিটো তেওঁলোকে এটা ষ্টেণ্ডাৰ্ড বৰ্তমান যিখন এটা ন'টিফিকেশ্যন তেওঁলোকে দিছে এই ন'টিছটোৰ জৰিয়তে যিসকল বন্ধু বান্ধৱীয়ে হাইডত ৰিজেক্ট হৈছিল আগতে আৰু বৰ্তমান তেওঁলোকে হাইডত ৰিজেক্ট হ'ব নালাগে আৰু তেওঁলোকৰ কাৰণে এটা বিশেষ সুবিধা প্ৰদান কৰিছে আৰু এতিয়াৰ পৰা সকলোবোৰ কেণ্ডিডেটৰ হাইট এশ পয়ষষ্ঠি চেণ্টিমিটাৰ লগতে চেছ পঁয়সত্তৰ পৰা আশী চেণ্টিমিটাৰ হ'লেই এপ্লাই কৰিব পাৰিব সম্পূৰ্ণ লিষ্টখন আপোনালোকে চাই ল'ব সুন্দৰভাৱে কোনে কিমান হাইষ্ট বা চেচ আৰু লগতে কিমান উচ্চতা হ'লে আপোনালোকে এই পদকেইটাৰ কাৰণে কোৱালিফাই হ'ব আৰু বন্ধু বান্ধৱী হ'ল এইটো বিষয়ৰ ওপৰত মই এটা শ্বৰ্টলি আপোনালোকক দেখাই দিব বিচাৰিছোঁ বন্ধু এইখনত যদি চাই আপোনালোকে এই লিষ্টখনত যে এতিয়া বৰ্তমান হাইষ্ট দিছে এশ পয়ষষ্ঠি চেণ্টিমিটাৰ আৰু চেচ দিছে পয়সত্তৰৰ পৰা আশী চেণ্টিমিটাৰ আৰু ফিমেলৰ কাৰণে দিছে এশ পঁচপন্ন চেণ্টিমিটাৰ আগৰ যিবিলাক নটিফিকেশ্যন আছিল সেই নটিফিকেশ্যনবিলাক যদি আপোনালোকে চাই তেতিয়াহ'লে দেখা পাব যে আগতে আপোনাৰ উচ্চতা হ'ব লাগিছিল এশ সত্তৰ চেণ্টিমিটাৰ আৰু শ্ৰেষ্ঠ হ'ব লাগিছিলে আশী চেণ্টিমিটাৰ জেনেৰেল কেটেগৰী যিসকল কেণ্ডিডেট আছিল আৰু মহি মহিলাৰ কাৰণে আছিলে এশ সাতাৱন্ন চেণ্টিমিটাৰ কিন্তু বৰ্তমান সকলোবিলাক এটা ৰিলেক্সেশ্যন লগাই দিছে গতিকে আপোনালোকে যিসকল বন্ধু বান্ধৱীয়ে হাইডৰ ক্ষেত্ৰত ৰিজেকশ্যন লাভ কৰিছিল এতিয়া তেওঁলোকে ৰিজেকশ্যন লাভ নকৰে এছ টি কেণ্ডিডেটসকলৰ কাৰণে তেওঁলোকে ৰিলেকশ্সেশ্যন লাভ কৰে আৰু লগতে যিসকল হিলছ এৰিয়াৰ কেণ্ডিডেট থাকিব তেওঁলোকেও এক বিশেষ ৰিলেক্সেশ্যন লাভ কৰিব আৰু লগতে একেবাৰে শেষত আছে এই চিলেকশ্যনটো আৰু এই চিলেকশ্যনটো আপোনালোকে গম পাইছে যে ওঠৰ পৰা পঁচিছ বছৰ ভিতৰত আৰু লগতে কেটেগৰী ৱাইজত আপোনালোকে ৰিলেকশ্সেশ্যনবিলাক লাভ কৰে যিসকল আগতেই লাভ কৰি থাকে আৰু মেজিকে মেডিকেল ষ্টেণ্ডাৰ্ডটো একেই আছে তাতে কোনো সাল সলনি কৰা নাই যেনেকৈ প্ৰথমতে আছিল ঠিক তেনেদৰেই এতিয়াও ৰখা হৈছে বন্ধু বান্ধৱীসকল এইখনেই আছিলে সেই ন'টিছখন যিখন ন'টিছৰ বৰ্তমান চি আৰ পি এফৰ তৰফৰ পৰা দিছিল আৰু ভৱিষ্যতে আহিবলগীয়া গম চি আৰ পি এফৰ নটিফিকেশ্যনবিলাক যিবিলাক ৰিক্ৰুইটমেণ্ট হ'ব তাত আপোনালোকক কিছু সহায়ক হোৱাকৈ এই ন'টিফিকেশ্যনখন আগবঢ়োৱা হ'ল আৰু বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো কমেণ্ট কৰি জনাব আৰু লগতে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ লগতে আৰু দুয়োজনেও এই ভিডিঅ'টোৰ তথ্যখিনিত লাভ কৰিব পাৰে আজিলৈ ইমানেই ধন্যবাদ জয় আয়